ভালকে জানো তেখেতর বিশেষ করে যা 15 বছর নামনি রাজনীতির ক্ষেত্র যখন ভাল ভাল লিডার আছে তেওঁলোকক নমিনেশন নিদিয়া অযোগ্য ব্যক্তিবিলাক খাড়া করে দিয়া রাইজর আশা রাইজর বিশেষ করে কংগ্রেস পার্টির যদি ইচ্ছা এই ইচ্ছার বাহিরত কাম করা তারপরও মুসলমান সমাজের কারণে কোনো কাম নকরা কর্মসংস্থানের ব্যবস্থা নকরা বিভিন্ন ক্ষেত্র দৃষ্টিভঙ্গিত যথেষ্ট নামনি বা সংখ্যালঘু মানুষের উপর ভাল দৃষ্টিভঙ্গি নাছিল এই ক্ষেত্র নামনি বা ধুবুরী লোকসভা সমষ্টির রাইজ ভালকৈ অবগত যার কারণে রকিবুল হোসেন ডাঙরিয়া যদি হয়েছে বা হব তাহলে নিশ্চয় আমি লাভবান হম এইবার। মই ভাবো যে মই স্থানীয় হিসাবে এটা প্রতিপন্ন করার চেষ্টা করে আছে স্থানীয় হিসাবে আকোয়ালি লব মই ধুবুরীর বা আমার লোকসভার মই স্থানীয় লড়া মোর নিজের লড়াই হিসাবে নিজের আপনাদের নিশ্চয় জানে যে জহির ইসলামের লড়াই হিসাবে একটা যথেষ্ট প্রভাব আছিল তেখেত সেই হিসাবে সেই দৃষ্টিভঙ্গিত আর মোর যে দৃষ্টিভঙ্গি মোর যে ব্যক্তিত্ব বা মোর যে পলিটিক্যাল যে ধারাবাহিকতা ইয়াত সকলে এজিপি বিজেপি বা সকল জায়গার মানুষ মোক আকোয়ালি লবলে কোনো দ্বিধাবত নকরিব সকলে মোক বিশ্বাস করে আর সকলরে যে মই সকলকে সমানভাবে দৃষ্টিভঙ্গিরে আগুয়াই লই যাব পাৰো এজ এ গার্জিয়ান কিছু ক্ষেত্র এই বিশ্বাস আছে মই ভাবু যে এইবার নিশ্চিত হবে মিরাক্কেল কলে ভুল হব যদি মিরাক্কেল হয়ে যায় আমি জিকো এই মিরাক্কেল বলে আপনাদের নধরব এই সাধারণভাবে আমি জয়লাভ করি আর রাইজর ফলের পর এই সিদ্ধান্ত লব রাইজে সিদ্ধান্ত লব ইয়া যান চেষ্টা করক যান পরিকল্পনা করক এইবার কোনো পরিকল্পনা কোনো ঝরা ফোকা বা কোনো ধরনের হেলিকপ্টারের সুমন্তর এইবার এটা কামত নিদিব রাইজ এবার নিজে সিদ্ধান্ত লব আপনাদের অপেক্ষা করক নিশ্চয় মুখ্যমন্ত্রী যাব আমি প্রধানমন্ত্রীর কথা ভাবি আছি কি কৈছে হয় আমার আমার লোকসভা স্যার আমি এটা এটা হিসাব করেছো তার উপরও যে রাইজর সঁহারি পাই আছো যেটা রাইজর সঁহারি পাইছো তার ভিতর আমি দেখা পাইছো যে যেহেতু দুই দলরে অস্তিত্ব প্রায় নাইকিয়া হয়েছে বহুত ডাউনত গুছি গেছে গতি আমার বহুত আপ হব আমি আশা রাখিছো যে অ্যাবভ 8 লাখ 8 লাখের উপর আমি ভোট পাম থ্যাংক ইউ এই আসলে সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ ইতিমধ্যে বৰমেতাত ভৰিফুকন চৌধুৰীক প্ৰাৰ্থিত্ব দিয়া হৈছে আৰু ধুবুৰীৰ পৰা দিয়া হৈছে জাভেদ ইছলামক প্ৰাৰ্থিত্ব আৰু প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে এনেদৰে সাংবাদিকৰ প্ৰশ্নৰ সন্মুখামুখী হয় এই দুগৰাকী প্ৰাৰ্থী তেওঁলোকে বিভিন্ন প্ৰশ্ন উত্তৰ দিয়ে আৰু সংবাদমেলযোগে তেওঁলোকৰ জয় প্ৰায় নিশ্চিত বুলি দাবী কৰে অগপৰ মুখ্য কাৰ্যালয়ত সংবাদমেল আয়োজন কৰা হৈছিলে বৰপেটাৰ ধুবুৰী সমষ্টি প্ৰাৰ্থী ঘোষণা কৰা হৈছে বৰপেটাত দিয়া হৈছে ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব আৰু ধুবুৰীত দিয়া হৈছে জাভেদ ইছলামক প্ৰাৰ্থিত্ব 2019 চনত ধুবুৰী সমষ্টিৰ পৰা বদৰুদ্দিন আজমলৰ হাতত পৰাস্ত হৈছিল জাভেদ ইছলাম নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছিল 2019 চনত ধুবুৰী সমষ্টিৰ অগপ প্ৰাৰ্থী আছিল জাভেদ ইছলাম ইতিমধ্যে প্ৰাৰ্থিত্ব এবাৰ দিয়া হৈছে জাভেদ ইছলামক বদৰুদ্দিন আজমলৰ হাতত পৰাস্ত হৈছিল জাভেদ ইছলাম আৰু এইবাৰ জয় নিশ্চিত বুলি দাবী কৰে 2021 চনত মানকাছৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি পৰাস্ত হৈছিল জাভেদ ইছলাম মানকাছৰৰ প্ৰাক্তন বিধায়ক জাভেদ ইছলাম এইবাৰ ধুবুৰীৰ পৰা দিয়া হৈছে প্ৰাৰ্থিত্ব যে মই রাজ্য লোকসভাত যাও রাজ্যসভাত যাও বা দিল্লিত যাও কিন্তু মই বঙাইগাঁও সমষ্টিবাসী রাইজ বা অসমৰ জনসাধারণের প্রতি যদি দায়িত্ব কর্তব্য মই এগারী প্রতিনিধি জনপ্রতিনিধি হিসেবে সেই দায়িত্বখিন পালন করে যাম আপনাদের আর ভবিষ্যতে দেখা পাব আপনাদের যে মই লোকসভালৈকে নির্বাচিত হয়ে গলেও লোকসভালৈ নির্বাচিত হৈ গলেও আজির দিনটোত মই বঙাইগাঁও সমষ্টিবাসী রাইজে মোক যে ধরনের ওচরের পৰা পাই আছে তেতিয়া বাবু মোৰ কোনো ধরনের পার্থক্য আপনাদের
লক্ষ্য নকৰিব বৰপেটা লোকসভা সমষ্টিত 19 লাখ ভোটাৰ আছে এই 19 লাখ ভোটাৰৰ জনসংখ্যাৰ যদি বিন্যাসটো যদি চাবলৈ যোৱা যায় যে তাত হিন্দু ভোটাৰ 12 লাখতকৈ অধিক আছে আনহাতে মাইনৰিটি ভোটাৰ 7 লাখতকৈ কিছু বেছি আছে গতিকে আগৰ যদি আমি ইয়াৰ আগতে তাৰমানে সমষ্টি পুনৰ্নিৰ্ধাৰণ হোৱাৰ আগমুহূৰ্তলৈকে যদি আমি যাওঁ তেতিয়া আচলতে বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাসটো তাৰ উপজিত আছিল কিন্তু এইবাৰ তাৰ উপজিত হৈছে আগৰ পূৰ্বৰ তুলনাত এইবাৰ তাৰ পূৰ্বৰ বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাস আৰু এইবাৰৰ জনবিন্যাসটো সম্পূৰ্ণ ওলোটা হৈ গৈছে গতিকে ইয়াত তাৰমানে কংগ্ৰেছ জিকিব বুলি কংগ্ৰেছ জিকিব পৰা তাৰ পৰিৱেশ পৰিস্থিতি আছে বুলি মই নাভাবোঁ বঙাইগাঁও লোকসভা সমষ্টিটো অসম গণপৰিষদৰ দখলত আছে 8 বাৰ তাত আমি জিকিছোঁ এতিয়া অসমৰ 126টা লোক বিধানসভা সমষ্টি আছে অসম গণপৰিষদৰ 1985 চনত জন্মগ্ৰহণ কৰিছিল জন্ম লৈছিল প্ৰতিষ্ঠা হৈছিল এতিয়া 1985 চনৰ পৰা আজিৰ দিনলৈকে যিমান নিৰ্বাচন হৈছে 8টা নিৰ্বাচন হৈছে 8টা নিৰ্বাচনত অসম গণ পৰিষদ দলে তাৰ পৰা প্ৰতিনিধিত্ব কৰিছে আৰু অসম গণ পৰিষদ দলে প্ৰতিবাৰে নিৰ্বাচিত হৈছে তাৰমানে 126টাৰ ভিতৰত যদি আমি যদি এটা বিশ্লেষণ কৰোঁ তেতিয়াহ'লে দেখিবলৈ পাম যে অকল অসম গণ পৰিষদ দলৰ কাৰণে অকল বঙাইগাঁও সমষ্টিতে প্ৰতিটো নিৰ্বাচনতে জয়ী হৈ আছে বা প্ৰতিটো নিৰ্বাচনতে দখল কৰিবলৈ সক্ষম হৈছে গতিকে সেই সমষ্টিটো অসম গণ পৰিষদ দলে এৰি দিব বুলি মই নাভাবোঁ ইয়াত আমি বাই ইলেকশ্যন যিটো হ'ব উপ নিৰ্বাচন যদি হয় যদি মই জিকি যাওঁ মই কথাটো কৈছোঁ যে তেতিয়াহ'লে বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীগৰাকী অসম গণ পৰিষদ দলৰ পৰাই হ'ব এইটো নিশ্চিত না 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 নেতৃত্বই অনুভৱ কৰিছে যে বৰপেটা লোকসভা সমষ্টিত মই নিৰ্বাচিত নিৰ্বাচনত অৱতীৰ্ণ হ'লেহে বৰপেটা লোকসভা সমষ্টিটোত আমি জিকাটো পূৰ্ণ সম্ভাৱনা আছে বুলি দলীয় নেতৃত্বই অনুভৱ কৰিছে আৰু সেইমতেই মোক তেওঁলোকে অনুৰোধ কৰিছিল আৰু সেইমতে মই আছোঁ তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি অসম গণ পৰিষদ দলৰ ভৱিষ্যত উজ্জ্বল হওক তাকে কামনা কৰিছোঁ আৰু সেইমতেই মই আচলতে নিৰ্বাচনত যোৱা ৰাতি যোৱা নিশা মই নিৰ্বাচন অৱতীৰ্ণ হ'ম বুলি মই সিদ্ধান্ত লৈছোঁ এনেদৰে মন্তব্য কৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে ফণীভূষণ চৌধুৰীয়ে 2014 চনত বৰপেটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল চৌধুৰীয়ে 8 বাৰকৈ বিধায়ক আছিল নিৰ্বাচনত ফণীভূষণ চৌধুৰীৰ সেয়া আছিল এবাৰেই আছিল পৰাজয় 8 বাৰকৈ বিধায়ক আছিল ফণীভূষণ চৌধুৰী অগ্ৰপৰ কাৰ্যকৰী সভাপতিৰ পদতো আছিল ফণীভূষণ চৌধুৰী ইতিমধ্যে তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতো তেওঁ সদায় বঙাইগাঁওবাসীৰ লগত থাকিব আৰু তেওঁক সদায় একেদৰে পাব বুলিও তেওঁ মন্তব্য কৰে 1985 চনৰ পৰা ক্ৰমাগতভাৱে বিধানসভালৈ নিৰ্বাচিত হৈ আছিল ফণীভূষণ চৌধুৰী বৰ্তমান বিধায়ক 2018 চনৰ পৰা 21 চনলৈ সোণোৱাল মন্ত্ৰীসভাত আছিল চৌধুৰী খাদ্য অসামৰিক যোগান উপভোক্তা পৰিক্ৰমা আদি বিভাগৰ মন্ত্ৰীও আছিল আৰু প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু 9খন সমষ্টি মোৰ ইমান জনাজাত নাছিল আৰু পৰিকল্পিতভাৱে আমি নামিব পৰা নাছিলোঁ যোৱাবাৰ আৰু তাৰ বাতাৱৰণ যিটো হাৱা আছিল বিশেষকৈ আমাৰ ধুবুৰী লোকসভাত অগ্ৰপ প্ৰাৰ্থীৰ অনুকূলত ইমান নাছিল এইবাৰ আশা ৰাখিছোঁ যে আমাৰ অগ্ৰপ দলৰ অনুকূলত ৰাইজ আহিছে আজমল ডাঙৰীয়াৰ ইতিমধ্যে মোহ ভাঙিছে প্ৰায় 1-1.5 বছৰ আগত তেখেতৰ যিটো অস্তিত্ব আছিল আগত সেইটো প্ৰায় নাইকিয়া হৈছে ৰাইজৰ মাজত ৰাইজে আমাক জনাইছে আমি ভালকৈ অৱগত আৰু কংগ্ৰেছ পাৰ্টীৰ যিজন কোন হ'ব মই নাজানো কিন্তু মোৰ বিশ্বাস যে কংগ্ৰেছৰ যিখিনি উত্থান হৈছিল 2-3 মাহ আগলৈকে এতিয়া কংগ্ৰেছ অস্তিত্বহীন হৈ গ'ল বিশেষকৈ মুছলিম সমাজত এই সুবিধাটো আমি পাম আৰু আজমল ডাঙৰীয়া যিটো এণ্টি ইনকাম্বেঞ্চি ভোট সেইটো প্ৰায় 80% 90% ভোট আমাৰ ফালে আহিব ইতিমধ্যে আমাৰ ৰাইজ চৰকাৰমুখী হৈছে উন্নয়নমুখী হৈছে এতিয়া বাস্তৱ চিন্তা কৰি আছে বৰ্তমান আৰু ভৱিষ্যত চিন্তা কৰি আছে গতিকে আমি পূৰ্ণ আশাবাদী যে আমাৰ বৰপেটা আৰু ধুবুৰী অগ্ৰপ দলৰ অনুকূলত আহিব আমি প্ৰায় নিশ্চিত হৈছোঁ আমি আশাবাদী যে আমি এইবাৰ নিশ্চিতভাৱে আমি দুখন চিটে আমি ৰিকভাৰী কৰিব পাৰিম বুলি আমাৰ চৰকাৰ উন্নয়নের ক্ষেত্রে কোনো ভেদাভেদ করা নাই আর হিতাধিকারীর ক্ষেত্র আমার যোরহাটত যে সুবিধা পাইছে দিসপুর সমষ্টিত যে সুবিধা পাইছে ঠিক তেনেকে মানকাসর সমষ্টিতো সুবিধা পাইছে ধুবুরীতো সুবিধা পাইছে একে সুবিধা পাইছে জলেশ্বরতো একে সুবিধা পাইছে গতিকে সকলো রাইজ এটা উপলব্ধি করেছে যে উন্নয়নের ক্ষেত্রে দেখা যায় যে কংগ্রেস আমলের 15 বছর বিশেষকৈ তাতকে বহুত বেশি কাম হয়ে আছে উন্নয়নে জোয়ার উঠিছে রাইজর মাজত উৎসাহ উদ্দীপনা হয়েছে গতিকে এই ক্ষেত্রত মোক নিজেই যোৱাবাৰ মই যেনেকৈ আকোৱালি লবলৈ বিচাৰিছিলোঁ এইবাৰ ৰাইজ
আৰু বিভিন্ন ক্ষেত্ৰত দেখা যায় যে কংগ্ৰেছ লিডাৰে হওক বা এ আই ডি এফৰ লিডাৰে হওক তেওঁলোকৰ ৰাইজ হওক মোকেই যেন তেওঁলোকে আঁকোৱাই ল'ব এনেকুৱা যেন উপলব্ধি কৰি আছো ইতিমধ্যে আমি গম পাইছোঁ আৰু আশা ৰাখিছোঁ যে অসমৰ ৰাজনীতিৰ ক্ষেত্ৰত এইবাৰ লোকসভা নিৰ্বাচনৰ পিছত এক পৰিৱৰ্তন আহিব আৰু এক নতুনত্ব আহিব এক কলংকিত অধ্যায়ৰ পৰিৱৰ্তে এটা ভাল পৰিৱেশ সৃষ্টি হ'ব। আৰু এনেদৰে অধীৰ অপেক্ষাৰ অন্ত পেলাই প্ৰাৰ্থী তালিকা ইতিমধ্যে ঘোষণা কৰা হৈছে। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, অধীৰ অপেক্ষাৰ অন্ত পেলাই ইতিমধ্যে প্ৰাৰ্থী তালিকাৰ নাম ঘোষণা কৰা হৈছে। ধুবুৰীৰ পৰা জাভেদ ইছলামক প্ৰাৰ্থিত্ব দিয়া হৈছে, বৰপেটাত ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়া হৈছে। বহু চৰ্চিত দুটা সমষ্টিৰ পৰা ইতিমধ্যে প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে, প্ৰাৰ্থিত্ব ঘোষণা কৰা হৈছে। হয় প্ৰিয়ংকা, যথেষ্ট উৎকণ্ঠা আছিলে আৰু তেখেতসকলৰ হিচাপ নিকাচ আছিলে। অৱশেষত দুইখন আসনৰ কাৰণে, 2 নম্বৰ ধুবুৰী সমষ্টি আৰু 3 নম্বৰ বৰপেটা সমষ্টি, দুইখন আসনৰ কাৰণে আপুনি কোৱা ধৰণে জাভেদ ইছলাম ধুবুৰী আসনখনৰ কাৰণে অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী আৰু বৰপেটাত 8 বাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী, প্ৰাক্তন মন্ত্ৰী, তেখেত প্ৰাৰ্থিত্ব লাভ কৰিছে। আৰু অৱশ্যে 2014 চনত ফণীভূষণ চৌধুৰী লোকসভা নিৰ্বাচনত নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিছিলে, সেইবাৰ নিৰ্বাচনত তেখেত পৰাজয়বৰণ কৰিছিলে। এই গোটেই কথাবিলাক পাতিবৰ কাৰণে আমাৰ লগত উপস্থিত আছে অসম গণ পৰিষদ দলৰ জ্যেষ্ঠ সাধাৰণ সম্পাদক তথা প্ৰাক্তন স্বাস্থ্যমন্ত্ৰী ডাক্তৰ কমলা কলিতা ডাঙৰীয়া আছে। কিছু সময় আগতে তেখেতসকলে সংবাদ মাধ্যমক সম্বোধন কৰিছিলে, দাদা আপোনালোকে প্ৰাৰ্থিত্ব ঘোষণা কৰিলে দুইখন আসনৰ কাৰণে অকণ জনাওকচোন। আমি এইবাৰ যিহেতু ধুবুৰী আৰু বৰপেটা এই লোকসভা সমষ্টি দুটাত আমাৰ প্ৰাৰ্থী আমি আজি ঘোষণা হ'ল, আৰু দুইজন প্ৰাৰ্থীয়ে অত্যন্ত জনপ্ৰিয় আৰু দুইজন প্ৰাৰ্থীয়ে আমাৰ ৰাইজৰ সমাদৰ লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু আমাৰ দলৰ কৰ্মকৰ্তাসকলেও বৰপেটাত আচলতে ফণীভূষণ চৌধুৰীৰ নামটো জিলা সমিতিৰ ফালৰ পৰা, প্ৰাৰ্থীসকলৰ পৰা, আৰু আমি ৰাইজৰ যিবিলাক অপিনিয়ন লৈছিলোঁ তেওঁলোকৰ ফালৰ পৰা পৰামৰ্শ আগবঢ়াইছিল। ঠিক তেনেধৰণে ধুবুৰী সমষ্টিটো আমাৰ জাভেদ ইছলামৰ নামটো সৰহ সংখ্যকে তেখেতৰ নামটো আমাক পৰামৰ্শ দিছিলে আৰু নিৰ্বাচনী সমিতিও, পৰামৰ্শদাতা সমিতিও সেইধৰণে পৰামৰ্শ আগবঢ়াইছিলে। গতিকে আমি দেখা পাইছোঁ যে এই নিৰ্বাচনত আমাৰ বৰপেটা লোকসভা সমষ্টিটোত আমি ভাল ফল দেখুৱাবৰ কাৰণে সক্ষম হ'ম আৰু ধুবুৰী সমষ্টিটোতো আমি ভাল ফল দেখুৱাবৰ কাৰণে সক্ষম হ'ম। যদিও বহুতে আশংকা কৰিছে যে ধুবুৰী সমষ্টিটো কিজানি আমি জয়লাভ কৰিব পৰাটো কঠিন হ'ব বুলি ভাবিছে, কিন্তু আমি ভাবোঁ যে এইবাৰ লোকসভা নিৰ্বাচনত বিশেষকৈ সংখ্যালঘু ৰাইজে বা ধুবুৰীবাসী ৰাইজে স্থানীয় এজন ব্যক্তি হিচাপে বিচাৰিছে আৰু স্থানীয় ব্যক্তি একমাত্ৰ জাভেদ ইছলামে কেণ্ডিডেট হিচাপে থাকিব, বাকী 2জন কেণ্ডিডেটেই বাহিৰৰ কেণ্ডিডেট। গতিকে মই ভাবোঁ যে এইবাৰ ধুবুৰী সমষ্টিৰ যি নিৰ্বাচনী ফলাফল এটা ইতিহাস ৰচনা কৰিব আৰু সেই ইতিহাস অসম গণ পৰিষদৰ সপক্ষে হ'ব। কিন্তু দাদা, মই আপোনালৈ এটা প্ৰশ্ন আছে যে বৰপেটা লোকসভাত যোৱা 2019 চনত কুমাৰ দীপক দাস পৰাজয়বৰণ কৰিছে, 2014 চনত কিন্তু ফণীভূষণ চৌধুৰী পৰাজয়বৰণ কৰিছিলে, গতিকে এইবাৰ কেনেকৈ জয় হ'ব বুলি ক'লে? 2014 চনত তেতিয়া আমি NDAৰ লগত মিত্ৰতা নাছিল, আমাৰ ভোটখিনি AJP আৰু ভাৰতীয় জনতা পাৰ্টি দুয়োটা দলৰ মাজত বিভক্ত হৈছিল। আৰু যোৱা বছৰ আমি যদিও আমাৰ এলায়েন্স আছিল, কিন্তু যোৱা বছৰ আমাৰ কুমাৰ দীপক দাস আমি পৰাজয় হৈছিল। এইকাৰণে যেতিয়া তেতিয়াৰ ভৌগোলিক পৰিসীমাটো, সমষ্টিটোৰ ভৌগোলিক পৰিসীমা আৰু পপুলেশ্যন ভোটাৰ পেটাৰ্ণটো যদিও সেইটো যথেষ্ট সুকীয়া আছিল আৰু এইবাৰৰ সুকীয়া হৈছে। আৰু এইবাৰ বৰপেটা সমষ্টিটো আচলতে আমাৰ NDAৰ এটা সমৰ, মানে NDAৰ জয়লাভ কৰা সমষ্টি হৈ পৰিছে। গতিকে সেই হিচাপে আমি অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে এই সমষ্টিটোত বহু বছৰ ধৰি কাম কৰিছে, গোটেই বৰপেটা লোকসভা সমষ্টিৰ প্ৰতিটো বিধানসভা সমষ্টিতে তেওঁ কাম কৰিছে আৰু ফণীভূষণ চৌধুৰী এজন জনপ্ৰিয় নেতা, সকলোৱে ভাল পায়। গতিকে তেনে ক্ষেত্ৰতো ফণীভূষণ চৌধুৰীৰ সুকীয়া ভোট বেংক আছে, গতিকে আমি এইবাৰ বৰপেটা লোকসভা সমষ্টিটোত আমি নিৰ্বাচন জয়ী হোৱাটো নিশ্চিত। মই শেষত আপোনাক সুধিব বিচাৰিছোঁ, আপুনি জন্মলগ্নৰ এগৰাকী অসম গণ পৰিষদ দলৰ নেতা, কিন্তু এই দলটোৱে বিভিন্ন লোকসভা নিৰ্বাচনত 85ৰ পৰা আজিলৈকে প্ৰায় 9টা লোকসভা সমষ্টি আপোনালোকে জয়লাভ কৰিছিলে, এতিয়া 2টালৈকে খেলিবলৈ আপোনালোকে আহিছে, অকণ সংকুচিত হোৱা নাই নে? আমি যথেষ্ট সংকুচিত হৈছে, এইটো হয়, আমি এইটো বিনা আমি স্বীকাৰ কৰিছোঁ। কিন্তু আমি এইকাৰণে আজিৰ দিনত আমাৰ অসম গণ পৰিষদৰ কোনো লোকসভাত সংসদ নাছিল। আমাৰ মাননীয় সভাপতি ডাঙৰীয়াই ইতিমধ্যে কৈছে যে এইবাৰ আমি লোকসভাত সংসদ পঠাবৰ কাৰণে সক্ষম হ'ম, তাৰমানে এখোপ আমি অসম গণ পৰিষদ আগবাঢ়ি গ'লোঁ। ঠিক এখোপকৈ অসম গণ পৰিষদৰ নিশ্চয় আগৰ অৱস্থালৈ ঘূৰি আহিব, সেই কথা আমি বিশ্বাস কৰোঁ। ধন্যবাদ।
আছিলে প্রিয়ঙ্কা ডাক্তার কমলা কলিতা তেখেত স্বাস্থ্যমন্ত্রী আছিলে আর তেখেতো চারিবার বিধানসভালৈ নির্বাচিত হয়েছিল তেখেতে কৈছে ফণীভূষণ চৌধুরীয়ে জয়লাভ করব জাবেদ ইসলামের ক্ষেত্রতো তেখেত যথেষ্ট আশাবাদী কিন্তু একটা কথা মই কব লাগিব যে 1985 চনের পর এতালেকে কিন্তু অসম গণ পরিষদ দলে 9খনকৈ লোকসভা আসনত জয়লাভ করেছিল মই নামবুর কবই পড়ো গুয়াহাটির আসলে প্রবীণ শর্মা বা মহিরাম শইকীয়া আসলে নগাঁও অরুণ শর্মা আসলে লক্ষিমপুরত কেশব মহন্ত আসলে কলিয়াবরত আর ঠিক তার সর্বানন্দ সোনাল আসলে ডিব্রুগড়ত আর তেনেধরনের বরপেটা আসন জিকিছে মঙ্গলদৈত বিধান প্রসাদ বসায় জিকিছিল কিন্তু সেই দলটি এটা দুখন আসনলে সংকুচিত হবলগিয়া হল কিন্তু এইবার তখন এজন হলেও পার্টির লোকসভা পঠিয়াব বলে কমলা কলিতার সভাপতি অতুল বরাই প্রকাশ করেছে প্রিয়ঙ্কা হয় নিশ্চয়কৈ বিপুল বর্মন দেখবলে পাওয়া গেছে যে যথেষ্ট উৎকণ্ঠিত হয়ে পড়েছে এটা অকপর নেতৃত্ব এটা যথেষ্ট আশাবাদী যে এই দুইটা সমষ্টি জয় নিশ্চিত বলে আশা করেছে আর ঠিক তেনেদরে এটা দুইগী প্রার্থীকে দেখবলে পাওয়া গেছে সাংবাদিকর বিভিন্ন প্রশ্ন উত্তর দিছিল আর খুব সহজ সরলকে জানাইছে যে জয় প্রায় নিশ্চিত প্রতিক্রিয়া হয় আমি পুন প্রথমে জাভেদ ইসলামের ইন্টারভিউ আমিয়ে প্রথমতে লৈছো আর তেখেতে কৈছে যে জয়লাভ করবলে তেখেতক সক্ষম হব কিন্তু এইবার ধুবুরী আসন আমি যদি কোঁ তেতিয়াহলে আপনার একেবারে গোলগঞ্জ যে ভারত আর আমার বাংলাদেশ সীমান্ত আছে বা বেঙ্গলর লগত তারপর আরম্ভ করে গৌরীপুর বিলাসীপাড়া ধুবরী সিজনগ্রামের প্রায় জোরসিং দরুয়া আর জলেশ্বর সমষ্টি মানকাছার গোয়ালপাড়া আর মন্ডিয়া এনেক বহুত সমষ্টি আছে কিন্তু ইয়াত 27 লাখ ভোটার আছে ইয়াত কিমানখিনি ভোট লাভ করবলে সক্ষম হব এটা জাভেদ ইসলামে এই লক্ষণীয় হব কারণ তাত রকিবুল হোসেন আর বদরুদ্দিন আজমলও প্রার্থী গতি প্রতি মুহূর্তের খবর আমার দর্শক জানাই থাকি কেন ধরনের হব রাজনৈতিক প্রতিযোগিতা প্রিয়ঙ্কা হয় ঠিক ধন্যবাদ জানাইছো বিপুল বর্মন আপনার ইতিমধ্যে বহু চর্চিত বহু উৎকণ্ঠা রূপ পেলায় ইতিমধ্যে প্রার্থী তালিকা ঘোষণা করা হয়েছে দুটা নাম ঘোষণা করেছে বরপেটার ধুবুরী সমষ্টির প্রার্থী ঘোষণা করেছে সংবাদ মেল যোগে এই কথা ঘোষণা করেছে কিছু সময় আগতে ধুবুরীর জাভেদ ইসলামক প্রার্থিত্ব দিয়ার কথা ঘোষণা করেছে আর দুইটা সমষ্টিতে অগপর জয় নিশ্চিত বলে দাবি করেছে বরপেটার সমষ্টির ফণীভূষণ চৌধুরীক আর ধুবুরীর দিয়া হয়েছে জাভেদ ইসলামক ধন্যবাদ জানাইছো পিপুল আপনার আহিছো পরবর্তী খবরলৈ প্রার্থিত্ব লাভৰ পিছতে আজি প্ৰথমবাৰলৈ ডিব্ৰুগড়ত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় বিমানবন্দৰত সোণোৱালক উষ্ম আদৰণি দলীয় নেতাকৰ্মী ইয়াৰ পিছতে মানকটা খেলপথাৰত জনসভাটো অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী হিচাপে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ নাম ঘোষণা হোৱাৰ পিছত এয়া হ'ব সোণোৱালৰ প্ৰথমটো জনসভা সম্বোধন ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছতে এনেদৰে বহু লোকে আবরি ধরা দেখবলে পাওয়া গেছে সোণোৱালক উষ্ম আদরণি জানায় বিমানবন্দরের দৃশ্য এয়া বিমানবন্দরতে এনেদরে উষ্ম আদরণি জানাইছিল সর্বানন্দ সোণোৱালক ইফালে আজি চূড়ান্ত হব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দিল্লীত বাহৰ পাতি আছে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আজি সন্ধিয়া 6 বজাত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত চূড়ান্ত হব অসমৰ কংগ্ৰেছ প্ৰাৰ্থী তালিকা আৰু এই বৈঠকত উপস্থিত থাকিব ভূপেন বৰা দেৱব্ৰত শইকীয়া 13+1 ফৰ্মুলাৰে প্ৰাৰ্থী তালিকা ঘোষণা কৰিবলৈ সাজু হৈছে এইবাৰ কংগ্ৰেছে 13+1 ফৰ্মুলা অনুসৰি বিৰোধী ঐক্যলৈ এখন আসন এৰি 13খন আসনত প্ৰাৰ্থী দিব কংগ্ৰেছে ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিবলৈ সাজু হৈছে এইবাৰ কংগ্ৰেছ আজি সন্ধিয়া 6 বজাত দিল্লীত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকত চেল মোহৰ লাগিব অসমৰ 13জনীয়া কংগ্ৰেছ প্ৰাৰ্থীৰ নামত আজি দিল্লীত অসমৰ প্ৰাৰ্থী তালিকাক লৈ আলোচনাৰ পিছতেই নাম ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কংগ্ৰেছৰ News18 লাভ কৰিছে কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা সম্ভাব্য প্রার্থী তালিকার নাম সমূহ তালিকা অনুসরি যোরহাটত আছে দেৱব্ৰত শইকীয়ার নাম আর সুরুজ দিহিঙিয়ার নাম কাজিরঙাত রোজলীনা তির্কি ডিফুত জয়রাম ইংলেং নগাঁওর গৌরব গগৈ ধুবুরীত রকিবুল হোসেন দরং ওদালগুড়ি মাধব রাজবংশীর নাম এতিয়া চর্চাত আছে শিলচরত নৈশ্রিতার জয় শুক্লা করিমগঞ্জত আছে জুবের আনম শোণিতপুরত প্রেমলাল গঞ্জু গুৱাহাটীত মীরা বৰঠাকুৰ আৰু ডিজেন শর্মার নাম এতিয়া চর্চিত হৈ থকা দেখিবলৈ পোৱা গৈছে বৰপেটাত দীপ বায়ন কোকৰাঝাৰত গৰ্জন মুছাহাৰী লক্ষিমপুৰত উদয় শঙ্কৰ হাজৰিকা আৰু ডিব্ৰুগড়ত AJP প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ এয়া সম্ভাব্য প্ৰাৰ্থী তালিকাৰ নাম ইতিমধ্যে News18ৰ হাতত আহি পৰিছে এই প্ৰাৰ্থী তালিকাৰ নাম News18ে লাভ কৰিছে কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা আৰু তালিকা অনুসৰি এইকেইটা নাম আছে
সম্ভাব্য তালিকাত পুনৰ কৈছো জৰহাটত আছে দেৱব্ৰত হৈকিয়া আৰু সুৰুজ দিহিঙিয়াৰ নাম কাজিৰঙাত আছে ৰজলিনা তিৰ্কি ডিফুত জয়ৰাং মিলাং নগাঁৱত গৌৰৱ গগৈ ধুবুৰীত ৰকিবুল হুছেইন দৰং ওদালগুৰিত মাধৱ ৰাজবংশীৰ নাম এতিয়া চৰ্চিত হৈ থকা দেখিবলৈ পোৱা গৈছে শিলচৰতো নৈশ্ৰিতা জয়শুক্লা কৰিমগঞ্জত জুবেৰ আনম শোণিতপুৰৰ প্ৰেমলাল গঞ্জু গুৱাহাটীত মীৰা বৰঠাকুৰ আৰু দিজেন শৰ্মা ঠিক তেনেদৰে বৰপেটাৰ সমষ্টিত দীপ বায়নৰ নাম এতিয়া চৰ্চিত হৈ আছে কোকৰাঝাৰত আছে গৰ্জন মুছাহাৰী লক্ষীমপুৰত উদয় শংকৰ হাজৰিকা আজি ছয় বজাত সম্ভাৱনা আছে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ হয়তো আজি ছয় বজাত কংগ্ৰেছে প্ৰাৰ্থী তালিকা ঘোষণা কৰিব ইতিমধ্যে দিল্লীতে বাহৰ পাতিছে ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াই এইসমূহ আমি দেখাইছোঁ সম্ভাৱ্য প্ৰাৰ্থী তালিকা চৰ্চিত হৈ আছে এইসকলৰ নাম যোৰহাটত দেৱব্ৰত শইকীয়া আৰু সুৰুজ দিহিঙীয়া কাজিৰঙাত ৰজলিনা তিৰ্কি কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা নিউজ এইটিনৰ হাতত আহি পৰিছে ডিফুৰ পৰা জয়ৰাম ইংলেণ্ড দৰং ওদালগুৰিত মাধৱ ৰাজবংশীৰ নাম এতিয়া চৰ্চিত হৈ থকা দেখিবলৈ পোৱা গৈছে শিলচৰত নৈশ্ৰিতা জয়শুক্লা গোলাঘাটৰ পাছত নগাঁৱত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নগাঁৱতো আজি মুখ্যমন্ত্ৰীৰ 483 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমিপূজন নগাঁৱৰ জখলাবন্ধত জিলা অসামৰিক চিকিৎসালয়ৰ শিলান্যাস কৰে মুখ্যমন্ত্ৰীয়ে 100 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হ'ব অত্যাধুনিক সা সুবিধা থাকিবলগীয়া জিলা অসামৰিক চিকিৎসালয়খন একে সময়তে কুঁৱৰীটোলৰ পৰা জখলাবন্ধলৈ পথৰ উন্নতিকৰণৰ ভূমিপূজনতো ভাগ লৈছে মুখ্যমন্ত্ৰীয়ে ইয়াৰ লগতে নগাঁৱত 332 কোটি টকা ব্যয়েৰে 53টা অন্যান্য প্ৰকল্পৰো শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে অগপ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হ'ল আমবাৰীৰ মুখ্য কাৰ্যালয়ত অগপই সংবাদমেল আয়োজন কৰিছিল আৰু সংবাদমেল যোগে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে বৰপেটা আৰু ধুবুৰী সমষ্টিৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে অগপই বৰপেটাত ফণীভূষণ চৌধুৰীক দিয়া হৈছে প্ৰাৰ্থিত্ব আৰু ধুবুৰীৰ পৰা দিয়া হৈছে জাভেদ ইছলামক প্ৰাৰ্থিত্ব বহু চৰ্চিত এই দুটা সমষ্টিৰ ইতিমধ্যে নাম ঘোষণা কৰিছে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছিলে আৰু ইতিমধ্যে প্ৰাৰ্থিত্ব দিয়া হৈছে ফণীভূষণ চৌধুৰীক বৰপেটাৰ পৰা আৰু ধুবুৰীৰ পৰা দিয়া হৈছে জাভেদ ইছলামক প্ৰাৰ্থিত্ব আৰু দাবী কৰে যে যোগ্য ব্যক্তিক প্ৰাৰ্থিত্ব দিয়া হৈছে অগপৰ নেতৃত্বই সংবাদমেলযোগে কৈছে যোগ্য ব্যক্তিক দিয়া হৈছে আৰু সকলো ফাৰৰ পৰা সকলো দিশ চালি জাৰি চাই জাভেদ ইছলাম আৰু ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়া হৈছে আৰু তেওঁলোকৰ জয় পায় নিশ্চিত আমি সংযুক্ত হৈছোঁ বঙাইগাঁৱৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে উপানন্দ আপোনাৰ পৰা আপোনাৰ ওচৰলৈ আহিছোঁ হয় প্ৰিয়ংকা ইতিমধ্যে যে বৰপেটা আৰু ধুবুৰীৰ যি লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী অগপৰ তথা বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ আৰু দুয়োগৰাকী প্ৰাৰ্থী ঘোষণা হৈছে আৰু বিশেষকৈ এইবাৰ চৰ্চাত আছিল বৰপেটা যিহেতু ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছিল কিন্তু দেখা গৈছিলে ফণীভূষণ চৌধুৰীয়ে কিন্তু তেওঁ সেই প্ৰাৰ্থিত্ব গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত স্থানীয় ৰাইজেও তেওঁৰ বাসগৃহত আহি ধৰ্ণা দিছিলে যে প্ৰাৰ্থিত্ব গ্ৰহণ কৰিব নালাগে আৰু তেওঁ কোনোপধ্যেই এয়া গ্ৰহণ নকৰিব আনকি তেওঁ কান্দি দিয়া পৰিলক্ষিত হৈছিল তথাপিও তেওঁ প্ৰাৰ্থিত্ব গ্ৰহণ নকৰে আৰু কি প্ৰাৰ্থিত্ব দিলে তেওঁ সেয়া তেওঁৰ যি দলৰ প্ৰতিত্যাগ সেয়া আচলতে সঠিক মূল্যায়ন নহ'ব বুলি কৈছিলে কিন্তু শেষ মুহূৰ্তত কিন্তু ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থিত্ব আঁকোৱালি লোৱা পৰিলক্ষিত হৈছে আৰু মই এতিয়া উপস্থিত আছোঁ বঙাইগাঁও জিলা অগপৰ তেওঁ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে কিন্তু তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ সদায় থাকিব বঙাইগাঁওবাসীৰ লগত তেওঁ সদায় আছে আৰু সদায় থাকিব এনেদৰেও তেওঁ মন্তব্য কৰিছে নিশ্চয় প্ৰিয়ংকা যিহেতু তেওঁৰ যদি ৰাজনৈতিক জীৱন তেতিয়া চাই তেওঁ 8টাকৈ কাৰ্যকাল তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে আৰু তেওঁ এটা কথা কৈছে যে দলক তেওঁ আচলতে জীৱনটো সমৰ্পণ কৰিছিলে বা উৎসৰ্গা কৰিছিলে গতিকে তেওঁ যিহেতু এই মুহূৰ্তত প্ৰাৰ্থিত্ব তেওঁ গ্ৰহণ কৰিছে গতিকে তেওঁ দলৰ নিশ্চয় সেৱা কৰিব আৰু সেই মনোভাৱেৰে লৈছে কিন্তু এই মুহূৰ্তত যিহেতু স্থানীয় ৰাইজে তেওঁৰ প্ৰাৰ্থিত্ব ল'বলৈ তেওঁক আচলতে বাৰণ কৰিছিলে গতিকে
তেওঁলোকে আসলতে এই মুহূর্তত আসলতে এই সমষ্টিবাসী আসলতে বুঝি পোৱা নাই যে তেওঁলোকে কি করিব আসলতে এই মুহূর্তত ফটকা ফুটাব আনন্দ করিব নে আসলে ভাতৃত্ব গ্রহণ করার কারণে ক্ষোভ ব্যক্ত করব কিন্তু এতিয়ালেকে কোনো ধরনের তেওঁলোকৰ প্রতিক্রিয়া ব্যক্ত করা নাই সাধারণ যখন সমষ্টিবাসী রাইজ আছে বা অগপ কর্মী সকল আছে তেওঁলোকে কিন্তু কোনো ধরনের প্রতিক্রিয়া ব্যক্ত করা নাই যার পরিপ্রেক্ষিত আজির দিনটো তেওঁলোকৰ যে কার্যালয়ের তলা আছে ডাঙর একটা তলা লগোৱা আছে আর কোনো ধরনের ব্যক্তি ইয়াতে অহা নাই আর আমি যখনকর জিলা পর্যায়ের নেতা আছে জিলা সাধারণ সম্পাদক বা সমপর্যায়ের নেতা সকল আছে জেলা সমিতির অগপর বিষয়বীয়া সকল সহ যোগাযোগ করেছিল আর এতিয়ালেকে প্রতিক্রিয়া দিবল ইচ্ছুক হওয়া নাই যেহেতু ফণীভূষণ চৌধুরী এতিয়া আহি বঙ্গাইগাঁও উপস্থিত হওয়া নাই গুয়াহাটীত আছে গতিকে কোনো ধরনের প্রতিক্রিয়া ব্যক্ত করা নাই আর বঙ্গাইগাঁও আহি উপস্থিত হব আর দলীয় নেতৃবর্গর সহ আলোচনায় মিলিত হব আর তারপরে প্রতিক্রিয়া বা ভাষ্যটো কি হব সেই বিষয়ে আমাক জানাব বলে কৈছে প্রিয়ঙ্কা কিন্তু বঙ্গাইগাঁওবাসীর প্রতিক্রিয়া কি এই মুহূর্তে আসলতে এইজন বর্ষিয়ান নেতা আসলতে দীর্ঘদিন ধরে বঙ্গাইগাঁওক প্রতিনিধিত্ব করে আছে আর সাধারণ রাইজে যদি চায় সাধারণ রাইজে আসলতে ইয়াক আদরণি জানা পরিলক্ষিত হয়েছে যেহেতু বঙ্গাইগাঁওত সাংসদ হিসাবে কোনো নাছিল গতিকে মিত্রজোঁটর ফালেরপরা বা অগপর এইগৰাকী নেতা যদি এই বৰপেটা লোকসভা সমষ্টিত প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা পায় তেতিয়াহ'লে নিশ্চয় আদৰণীয় হ'ব আৰু বঙাইগাঁওৰ উন্নয়নৰ স্বাৰ্থত এয়া আচলতে উল্লেখনীয় দিশ হিচাপে বিবেচিত হ'ব গতিকে সাধাৰণ ৰাইজ হিচাপে উপানন্দক ধন্যবাদ জনাইছোঁ আৰু তেওঁ ফণীভূষণ চৌধুৰীক লৈ টিএমএৰ বিভিন্ন ধৰণৰ মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে সকলো উৎসাহী হৈ পৰিছে আৰু তেওঁ ফণীভূষণ চৌধুৰীয়ে তেওঁ কিছু সময় আগতে তেওঁ সংবাদমেলত কৈছে যে তেওঁ সদায় থাকিব আৰু তেওঁ চাহ খাব সুভাষৰ দোকানত তেওঁ চাহ খাব তেওঁ আড্ডা এনেদৰে চলাই যাব এনেদৰে মন্তব্য কৰিছে ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক উপানন্দ শৰ্মা ইয়ার লগে সময় হয়েছে এটা বাতর বিদায় লওয়ার নমস্কার ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল বাড়ি